Namaskar, Muranati video la apunalokok sagotam janaisu, olop rod khaisu rodot asu. Ami etia tenga kham. Tenga mane heri aru komola tenga jolokia nimok di khai pura ekdom tasty lage khai kiman bhal lage. Etia tenga kham bondi dujonie tenga kuti ase aru hetu ki dhonia patu diba niki? Dhonia pat ase, dhonia pat dibo. মই নিজে টেঙা কুটি এনেকে খাই মানে বনাই নিজে মানে বেয়া পাও হে কারণে মই প্রায় ভাগ টেঙা না খাও একুনুবা এনেকে বনাই দিলে তেনেকে খাও তেনেকে খাই ভাল লাগে নিজে এনেকে বনাই খাবলে মু মানে বেয়া পাও বেয়া মানে এলাও লাগে আর নিজে করি খাবলে মু ভাল না পাও টেঙা আগৰ পৰা মই তেনেকৈ মু লগকে জেনে তেনেকে টেঙা বনাই দিম তেনেকে খাও এতিয়া ইয়াতে ভন্টি দুজনী টেঙা জুগাৰ কৰি আছে এতিয়া আমি খাও এইয়া কমলা টেঙা ভন্টি জনিয়ে মানে কি আৰু ৰেডি কৰি আছে আমি খাম তাই মানে তাই ইনস্টা আছে তাই ৰিলস বনাই থাকে দীপামনি ৰায় আপোনালোকে ফলো বেক কৰি দিব দে তাই টেঙা কটাই কৰিলে এই ভিডিও ৰিলস বনালে কি গানত বনাইছে সেটো মই দিব নোৱাৰো কাৰণ কপিৰাইট লাগি যাব যে মোৰ এখানে মিউট কৰি দিছো আৰু মই ৰাস্তাৰ ফালে আহি আছো আৰু দুজনী মানে এইফালে টেঙা খাবলৈ কলপাত কাটিবলৈ আহিছে কলপাত কাটিবলৈ কি জেউৰা পাৰ হৈ গলা এই দুজনী মই মানে সিহঁতক মানে পিছা কৰি কৰি গৈ আছো ভিডিঅ' কৰা ইউটিউবৰ ভিডিঅ' কৰা কি জালা পিছা কৰি কৰি এইয়া কলপাত তোমালোকৰ হেৰিত কোৱা না কথা কেইটা শুনি ভাল লাগে কলপাতত যে আমি টেঙা খাম কোৱা ইখানে দি কি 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 কৈছিলা পখিলা ফুলত পৰিছে এই পখিলাটো আজিকালি দেখিব পোৱাই নাযায় দেখা পাবলৈ খুব টান এপাহ ফুলত পৰি আৰু এপাহ ফুলত পৰিছে ভিডিঅ কি বেয়া হৈ গল তুমি কৈ যোৱা আগ কেনেকে ঢালিছা টেঙাখিনি বজাৰত গলো বজাৰৰ পৰা কমলাতে দেখি ৰব নোৱাৰিলো আৰু কিনি আনিলো আৰু আমাৰ যিহে হৈছে সবে ভিডিও কৰাত ব্যস্ত মানে ভিডিও কৰোতে কৰে টেঙাখিনিয়ে বোলে তিতা হৈ গলগৈ আৰু তেতিয়াহে জমিব দিয়া ভগাই দিয়া কি হৈ আছে একো মাত বোল নাইছিল অকল ভিডিঅ' গান পিছত দিব সেইটো কথা এইখন আগলি কলা পাত ইমান ডাঙৰ পাতত টেঙা খাইছে এইগৰাকীয়ে খাইছে টেঙাখিনি টেঙাৰ ৰসখিনি খাবলৈ কেনেকে খাম বুলি কৈছো পাতখন দাঙি লোৱা বুলি কৈছো কেনেকে খাব পাৰি ভণ্টী এজনীয়ে খুব ধুনীয়া গান গায় নামটো অংকিতা তাই এতিয়া গান গাব গান আমিও শুনিম আপোনালোককো শুনাম চাই থাকক ভিডিঅ'টো দেখিলে তোমালৈ মনতে পৰে মুখৰ কি জানি তোমাতে
গলিবৰ পাৰে গুৱাটা বুজি লিষ্টটো পাহৰি গলো নাৰ্ভাছ ফিল কৰিলা তাৰমানে নেকি খিনি বাকীখিনি মই গাই দিলো তাই মানে ঘপকে এনেকে গাবলৈ অকমান নাৰ্ভাছ ফিল কৰিছে বাকীখিনি মই গাই দিলো আৰু কপনি জপনি কপি কপি হলেও এটা তাই গাবলৈ কৈছো আৰু এটা ভাবি লবলৈ দিছো তাই আকৌ গাব তোমাৰ মানে একদম সম্পূৰ্ণকে মনত থকা গান এটা এইটোকে গোৱা গোৱা টাইম ষ্টাৰ্ট নাও মনতে পৰে বুকু ৰখা